নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। পুনৰ ৰেল দুৰ্ঘটনা। গুৱাহাটীমুখী কামাখ্যা এক্সপ্ৰেছৰ 11টা ডবা লাইনচ্যুত হৈছে। বন্ধ হৈছে বৰ্তমান সময়ত ৰেল সেৱা। এটা আজি ঈদৰ দিনাই দিব লৈছে এটা ডাঙৰ খবৰ। এক ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। গুৱাহাটীৰ আছিলে সেই ৰেলখন, গুৱাহাটী কামাখ্যা এক্সপ্ৰেছ নামৰ ৰেলখন 11টা ডবা লাইনচ্যুত হৈছে আৰু বন্ধ কৰি দিয়া হৈছে বৰ্তমান ৰেল সেৱা। এটা বিগ ব্ৰেকিং ৰাতিপুৱাই দিব লৈছোঁ। অসম অভিমুখী কামাখ্যা এক্সপ্ৰেছ লাইনচ্যুত হৈছে। উৰিষ্যাত সংঘটিত হৈছে আন এক ৰেল দুৰ্ঘটনা। দেওবাৰে SMVT বেংগালুৰু কামাখ্যা এক্সপ্ৰেছৰ একাধিক ডবা লাইনচ্যুত হৈছে। বেংগালুৰুৰ পৰা কামাখ্যালৈ আহি থকা ৰেলখনে উৰিষ্যাৰ কটক ষ্টেচনৰ পৰা ওলাই অহাৰ পাছত মংগোলীৰ সমীপত এই দুৰ্ঘটনাত পতিত হয়। এতিয়ালৈকে কমেও 11টা ডবা লাইনচ্যুত হোৱাৰ খবৰ পোৱা গৈছে। অৱশ্যে হতাহতৰ কোনো নিশ্চিত খবৰ পোৱা হোৱা নাই। ঘটনাৰ খবৰ পাই ৰেলৱেৰ জ্যেষ্ঠ বিষয়াসকল ঘটনাস্থলীত উপস্থিত হৈছে। বৰ্তমান এই পথত ৰেল সেৱা ব্যাহত হোৱাৰ খবৰ পোৱা গৈছে। ভাল খবৰটো হ'ল যে ৰেলখন লাহে লাহে চলি থকাৰ বাবেই এটা ডাঙৰ দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিল। কটকৰ পৰা 8 কিলোমিটাৰ নিলগৰ চৌধুৱাৰৰ মংগোলী ষ্টপিঙৰ সমীপত প্ৰচণ্ড জোকাৰণিৰ সৈতে হঠাৎ ৰৈ যায় ৰেলখন। কেইবাটাও ডবা হালি হৈ পৰে। ৰেলখনৰ যাত্ৰীসকলে আতংকিত হৈ চিঞৰিবলৈ ধৰে। দৰ্জা খুলি ৰেলপথত জঁপিয়াই পৰে। অলপ পিছতে লাইনচ্যুত হয় কেইবাটাও ডবা। জানিব পৰা মতে ৰেলপথৰ পৰা ওলাই যোৱা বগীবোৰৰ ভিতৰত আছিল 3টা সাধাৰণ ডবা। ইফালে দুৰ্ঘটনাৰ পিছতে কেইবাখনো এক্সপ্ৰেছ আৰু যাত্ৰীবাহী ৰেল বন্ধ কৰি দিয়া হৈছে। আহমেদাবাদ কটক এক্সপ্ৰেছ আৰু আহমেদাবাদ পুৰী এক্সপ্ৰেছকে ধৰি কেইবাখনো দীৰ্ঘ দূৰত্বৰ ৰেল ৰখাই থোৱা হৈছে। উল্লেখ্য যে ৰেলখনত অসমৰো বহু যাত্ৰী থকা বুলি জানিব পৰা গৈছে। 2 নম্বৰ খবৰটি হৈছে এটা ৰাজনৈতিক খবৰ। 5 এপ্ৰিলৰ ভিতৰত ঘোষণা হ'ব পঞ্চায়ত নিৰ্বাচনৰ দিন। পঞ্চায়ত নিৰ্বাচনক লৈ বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 5 এপ্ৰিলৰ ভিতৰত ঘোষণা কৰা হ'ব পঞ্চায়ত নিৰ্বাচনৰ দিন। এপ্ৰিলৰ প্ৰথম সপ্তাহৰ ভিতৰতে পঞ্চায়ত নিৰ্বাচনৰ দিন ঘোষণা হ'ব বুলি নিশ্চিত কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সাংবাদিকৰ আগত এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। পঞ্চায়ত নিৰ্বাচনক লৈ বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এপ্ৰিলৰ প্ৰথম সপ্তাহৰ ভিতৰতে পঞ্চায়ত নিৰ্বাচনৰ দিন ঘোষণা হ'ব বুলি নিশ্চিত কৰিলে মুখ্যমন্ত্ৰীয়ে। সাংবাদিকৰ আগত এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। পঞ্চায়ত নিৰ্বাচনক লৈ বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 5 এপ্ৰিলৰ ভিতৰত ঘোষণা কৰা হ'ব পঞ্চায়ত নিৰ্বাচনৰ দিন। এই কথা নগাঁৱত যোৱাকালি সভাত মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। এপ্ৰিলৰ প্ৰথম সপ্তাহৰ ভিতৰতে পঞ্চায়ত নিৰ্বাচনৰ দিন ঘোষণা হ'ব বুলি নিশ্চিত কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 3 নম্বৰ খবৰটি হৈছে ম্যানমাৰৰ ভূমিকম্পক পাৰমাণৱিক বিস্ফোৰণৰ সৈতে তুলনা। ভূতত্ত্ববিদৰ মৃত্যুৰ সংখ্যা 1600 অতিক্ৰম। ম্যানমাৰত 7.7 প্ৰাবল্যৰ শক্তিশালী ভূমিকম্পই 300ৰো অধিক পাৰমাণৱিক বোমাৰ সমান শক্তি নিৰ্গত কৰিছিল বুলি ভূতত্ত্ববিদ জেছ ফিনিক্সে জনায়। আন্তৰ্জাতিক সংবাদ মাধ্যম CNNক তেওঁ লগতে কয় যে এই ভূমিকম্পৰ পৰা নিৰ্গত শক্তি প্ৰায় 334টা পাৰমাণৱিক বোমাৰ সমতুল্য। ভূমিকম্পৰ কেন্দ্ৰবিন্দু ম্যানমাৰৰ দ্বিতীয় বৃহত্তম চহৰ মাণ্ডেলত আছিল আৰু 10 কিলোমিটাৰ গভীৰতাত আঘাত হানিছিল বুলি আমেৰিকাৰ ভূতাত্ত্বিক জৰীপ সংস্থাই USGC প্ৰকাশ কৰিছে। স্থানীয় কৰ্তৃপক্ষৰ মতে ভূমিকম্পত মৃত্যু হোৱা লোকৰ সংখ্যা 1600 অতিক্ৰম কৰিছে যদিও USGSৰ প্ৰাৰম্ভিক অনুমান অনুসৰি মৃত্যুৰ সংখ্যা 10,000তকৈ অধিক হ'ব পাৰে। স্থানীয় কৰ্তৃপক্ষৰ মতে ভূমিকম্পত মৃত্যু হোৱা লোকৰ সংখ্যা ভাবি চাওক আপোনালোকে 1600 অতিক্ৰম কৰিছে যদিও USGSৰ প্ৰাৰম্ভিক অনুমান অনুসৰি মৃত্যুৰ সংখ্যা 10,000তকৈ অধিক হ'ব পাৰে বুলি কৈছে। জেছ ফিনিক্সে সকীয়াই দিছে যে ভাৰতীয় টেকটনিক প্লেট আৰু ইউৰেছিয়ান প্লেটৰ মাজত চলি থকা সংঘৰ্ষৰ বাবে ম্যানমাৰত অহা কেইমাহমানৰ বাবে
আফটাৰ শ্বক অব্যাহত থাকিব পাৰে। তেওঁ কয় যে এই অঞ্চলটো ভূমিকম্পৰ প্ৰৱণ অঞ্চলত অৱস্থিত আৰু ইমান বৃহৎ ভূমিকম্পৰ পিছত আফটাৰ শ্বক স্বাভাৱিক। শুকুৰবাৰে বিয়লি হোৱা ভূমিকম্পৰ পিছতো 6.4 প্ৰাবল্যৰ প্ৰবল আফটাৰ শ্বক ৰেকৰ্ড কৰা হয়। এই পৰিস্থিতি ম্যানমাৰৰ বাবে আৰু অধিক বিপদজনক হৈ পৰিছে, কিয়নো বৰ্তমান দেশখনে গৃহযুদ্ধৰ মাজেৰে পাৰ হৈ গৈ আছে আৰু যোগাযোগ ব্যৱস্থাত ব্লেক আউট চলিছে। ফিনিক্সৰ মতে, যুদ্ধ আৰু যোগাযোগৰ অভাৱৰ বাবে বাহিৰৰ জগতখনে এই দুৰ্যোগৰ সম্পূৰ্ণ ছবিখন বুজিব পৰা নাই। ম্যানমাৰৰ সামৰিক চৰকাৰে জনাইছে যে এই ভূমিকম্পত এতিয়ালৈকে 1644 জন লোকৰ মৃত্যু হোৱাৰ লগতে 3000ৰো অধিক লোক আহত হৈছে। মাণ্ডেলে আৰু ৰাজনীতি নেপিডোকে ধৰি 6টা অঞ্চল আৰু ৰাজ্যত জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে। ৰাজ্যিক টেলিভিছন MRTVয়ে এই ঘোষণা সম্প্ৰচাৰ কৰিছিল যদিও ক্ষতি আৰু হতাহতৰ সম্পূৰ্ণ সবিশেষ প্ৰদান কৰা নাই। মাণ্ডেলে চহৰত বহুমলীয়া এটা অট্টালিকা ভাঙি ধ্বংসাৱশেষৰ তলত আবদ্ধ হৈ থকা লোকসকলক উদ্ধাৰৰ চেষ্টা চলাইছে। চুবুৰীয়া ৰাষ্ট্ৰ থাইলেণ্ডৰ ৰাজধানী বেংককতো এই ভূমিকম্প অনুভূত হয়। তাত নিৰ্মাণত বহুমলীয়া অট্টালিকা ভাঙি 6জন লোক নিহত, 22জন আহত আৰু 101জন নিৰুদ্দেশ হৈছে। ম্যানমাৰৰ সামৰিক চৰকাৰে এই দুৰ্যোগৰ পৰিপ্ৰেক্ষিতত আন্তঃৰাষ্ট্ৰীয় সহায়ৰ বাবে আহ্বান জনাইছে। ভাৰতে উদ্ধাৰ আৰু সাহায্য দল প্ৰেৰণ কৰিছে। এই দলে কম্বল, টাৰ্পলিন, হাইজিন কিট, খোৱা বেগ, সৌৰ লেম্প, খাদ্য সামগ্ৰী আৰু পাকঘৰৰ সামগ্ৰী লৈ উপস্থিত হৈছে। চীনৰ ইউনান প্ৰদেশৰ 37জনীয়া এটা দল য়াংগনত উপস্থিত হৈছে। তেওঁলোকে জীৱন ৰক্ষাকাৰী সঁজুলি, ভূমিকম্পৰ সতৰ্কবাণী ব্যৱস্থা, ড্ৰোন আৰু অন্যান্য জৰুৰীকালীন সঁজুলিৰে সাহায্য আৰু চিকিৎসা অভিযানত সহায় কৰি আছে। দক্ষিণ-পশ্চিম চীনৰ ইউনান প্ৰদেশতো ভূমিকম্পৰ ফলত কঁপনি অনুভূত হয়। ৰাছিয়াৰ জৰুৰীকালীন মন্ত্ৰণালয়ে 2খন বিমানত 120জন উদ্ধাৰকৰ্মী আৰু প্ৰয়োজনীয় সামগ্ৰী প্ৰেৰণ কৰিছে বুলি ৰাষ্ট্ৰীয় সংবাদ সংস্থা টাছে প্ৰকাশ কৰিছে। মাণ্ডেলেৰ পৰা প্ৰায় 1000 কিলোমিটাৰ দূৰত্বত অৱস্থিত বেংককত প্ৰবলভাৱে অনুভৱ কৰা হৈছে ভূমিকম্প। নিৰ্মাণৰত 33 মহলীয়া এটা অট্টালিকা ভাঙি যোৱাৰ ফলত উদ্ধাৰকাৰীয়ে এতিয়াও ধ্বংসাৱশেষৰ তলত আবদ্ধ শ্ৰমিকক বিচাৰি উলিয়াবলৈ চেষ্টা কৰি আছে। থাইলেণ্ডৰ প্ৰধানমন্ত্ৰী ফেইথনটাৰ্ণ চিনাৱাট্টাই বেংককক জৰুৰীকালীন অৱস্থা ঘোষণা কৰি বাসিন্দাসকলক উচ্চ অট্টালিকা খালী কৰিবলৈ নিৰ্দেশনা দিছে। বিশেষজ্ঞসকলৰ মতে অহা কেইসপ্তাহমানৰ ভিতৰত ধুমুহা অব্যাহত থাকিলে ক্ষতি হ'ব আৰু বৃদ্ধি পাব পাৰে। ম্যানমাৰৰ দুৰ্বল আন্তঃগাঁথনি আৰু অব্যাহত থকা সংঘাতৰ বাবে সাহায্য প্ৰদানৰ কামত বৃহৎ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। ৰাষ্ট্ৰসংঘৰ মানৱীয় সাহায্য বিভাগে কয় যে দেশত ইতিমধ্যে 2 কোটিতকৈ অধিক লোকক সহায়ৰ প্ৰয়োজন। এই ভূমিকম্পই সেই সংকট আৰু অধিক ভয়াৱহ কৰি তুলিছে। ম্যানমাৰৰ এই দুৰ্যোগ কেতিয়াও সম্পূৰ্ণ নিয়ন্ত্ৰিত হ'ব সেয়া এতিয়াও অনিশ্চিত। অৱশ্যে আন্তঃৰাষ্ট্ৰীয় সমাজৰ সামূহিক প্ৰচেষ্টা আৰু স্থানীয় পদক্ষেপৰ জৰিয়তে পৰিস্থিতিৰ মোকাবিলা কৰাৰ প্ৰচেষ্টা অব্যাহত আছে। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'টো লাইক শ্বেয়াৰ